নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মৌচুমী আপোনালোক সকলোকে জোনাক মৌচুমী চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আমি ইয়াত D.EL.ED এণ্ট্ৰেন্সৰ বাবে কেইটামান কুৱেশ্যন আলোচনা কৰিছিলোঁ আৰু আজি ইয়াৰ দ্বিতীয় খণ্ডটো আগবঢ়াইছোঁ। এই খণ্ডটোত মই ইণ্ডিয়ান হিষ্ট্ৰীৰ বাবে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈছোঁ। আশা কৰোঁ এই কুৱেশ্যনখিনি আপোনালোকৰ কাৰণে সহায় হ'ব। আহকচোন আজি আমি আমাৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হৈছে, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিলে? ইয়াৰ উত্তৰ হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী। দ্বিতীয় কুৱেশ্যন, স্বাধীন ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিলে? ইয়াৰ উত্তৰ হ'ল বল্লভভাই পেটেল। আমাৰ তিনি নম্বৰ কুৱেশ্যনটো হৈছে, ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহিলা শাসক কোন আছিলে? ইয়াৰ উত্তৰ হৈছে ৰেজিয়া চুলতান। আমাৰ চাৰি নম্বৰ কুৱেশ্যন হৈছে, কোনজন ৰজাৰ শাসনকালত তুলসীদাসে ৰামচৰিত মানস ৰচনা কৰিছিলে? ইয়াৰ উত্তৰ হৈছে আকবৰ শাসনকালতেই লক্ষীদাসে ৰামচৰিতমানস ৰচনা কৰিছিলে। আমাৰ পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে, ভাৰতবৰ্ষ স্বাধীন হোৱাৰ সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিলে? ইয়াৰ উত্তৰ হৈছে জে বি কৃপালিনী। আৰু ছয় নম্বৰ কুৱেশ্যন হৈছে, কোন চনত ব্ৰিটিছ চৰকাৰে ৰাওলাট আইন প্ৰৱৰ্তন কৰিছিলে? ইয়াৰ উত্তৰ হৈছে ঊনৈছশ ঊনৈছ চনত ব্ৰিটিছ চৰকাৰে ৰাওলাট আইন প্ৰৱৰ্তন কৰিছিলে। সাত নম্বৰ কুৱেশ্যন, ব্ৰিটিছ ৰাজত্বকালত কোনখন চহৰ ভাৰতবৰ্ষৰ গ্ৰীষ্মকালীন ৰাজধানী আছিলে? ইয়াৰ উত্তৰ হৈছে ছিমলা। আঠ নম্বৰ কুৱেশ্যন, ভাৰতীয় জাতীয় কংগ্ৰেছে সৰ্বসন্মতভাৱে পূৰ্ণ স্বাধীনতাৰ দাবী কেতিয়া উত্থাপন কৰিছিলে? ইয়াৰ উত্তৰ হৈছে 1929। ন নম্বৰ কুৱেশ্যন, কাৰ শাসনৰ সময়ত ভাৰতীয় অসামৰিক সেৱা আৰম্ভ হৈছিলে? ইয়াৰ উত্তৰ হৈছে লৰ্ড কৰ্ণৱালিছ। দহ নম্বৰ কুৱেশ্যন, আৰ্য সমাজ কোনে প্ৰতিষ্ঠা কৰিছিলে? ইয়াৰ উত্তৰ হৈছে স্বামী দয়ানন্দ সৰস্বতী। স্বামী দয়ানন্দ সৰস্বতীয়ে আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিলে। এঘাৰ নম্বৰ কুৱেশ্যন, জালিনৱালাবাগৰ হত্যাকাণ্ডৰ পিছত গান্ধীয়ে কি আন্দোলন আৰম্ভ কৰিছিলে? ইয়াৰ উত্তৰ হৈছে অসহযোগ আন্দোলন। বাৰ নম্বৰ কুৱেশ্যন, ভাৰতত ৰাজপথ নিৰ্মাণ সূচনা কৰা প্ৰথম ব্ৰিটিছ গৱৰ্ণৰ জেনেৰেল কোন আছিলে? ইয়াৰ উত্তৰ হৈছে লৰ্ড ডেলহাউছি। তেৰ নম্বৰ কুৱেশ্যন, প্ৰথম বংগ বিভাজন কিমান চনত হৈছিলে? ইয়াৰ উত্তৰ হৈছে 1905 চন। চৈধ্য নম্বৰ কুৱেশ্যন, উচ্চ শিক্ষাৰ বাবে ইংৰাজী মাধ্যমৰ পোষকতা কোনে কৰিছিলে? ইয়াৰ উত্তৰ হৈছে লৰ্ড মেকল। আমাৰ পোন্ধৰ নম্বৰ কুৱেশ্যনটো হৈছে, অশোকে কি যুদ্ধৰ পিছত বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে? ইয়াৰ উত্তৰ হৈছে প্ৰথম তৰাইনৰ যুদ্ধৰ পিছতে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰে। আৰু ষোল্ল নম্বৰ কুৱেশ্যন, মুদ্ৰা ৰাক্ষসৰ লেখক কোন আছিলে? ইয়াৰ উত্তৰ হৈছে বিশাখা দত্ত। বন্ধু বান্ধৱীসকল, আজিলৈ কুৱেশ্যনখিনি ইমানেই আছিলে আৰু ইয়াৰ পিছত মই ইয়াৰ ওপৰত আৰু ভিডিঅ' আপলোড কৰিম। আশা কৰোঁ আপোনালোক সকলোৱে গ্ৰহণ কৰিব আৰু ভিডিঅ'টো মোৰ যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।